মালটো শেষ হৈ গ'ল আৰু কিন্তু মানে দানা পানী শেষ হৈছে তো আমি ককাই ঘৰত আহিছিলো তাকে বোলো অলপ মালটো ভৰাই লৈ যাওক হাফ লিটাৰো কি দে চাবি আকৌ মানুহ মাৰিব তই যাকে তাকে ভিডিঅ' নকৰিবি ফাইনেলি এতিয়া পাপুদাৰ ঘৰ আহি বৰ্তমান পাই গ'লোঁ এ চাব পাৰিব এ সোমাব এতিয়া বৰ্তমান সোমাম আৰু এই আশাক সোমাই আছোঁ এই কিমান মানুহ বহুত ইউটিউবাৰ আহিছে তাৰমানে পাপুদাক লগ কৰিবৰ কাৰণে এই পূজা বৌ বৰ্তমান বহি আছে আৰু আমাৰ জিন্তু দাদা গৈ আছে আগুৱাই আৰু এই পাপুদাই মানে আজি মনটো বেয়া বা পাপুদা ধুনীয়া হাঁহি মাৰিছে দেই হাঁহিটো বহুত বিৰাট ধুনীয়া লাগিছে কিন্তু পাপুদা নমস্কাৰ নমস্কাৰ ভাল কিন্তু পাপুদা ঘৰত আহিম আহিম বুলি ভাবি থাকোঁ কিন্তু পাপুদা আজি সঁচাকৈ কিন্তু আহি গ'লো দেই আপোনাৰ ঘৰত গম পাইছে আৰু বহুত দিনৰ মূৰত লগ পাইছোঁ ভাল লাগিছে এদিনো বাস্তৱত লগ পোৱা নাছিলোঁ মই কিন্তু সদায় ভিডিঅ'ত লাইকটো ঠকি থাকোঁ বৰ্তমান পাপুদা ঘৰত গৈ আছোঁ সোমাই আছোঁ চাই থাকক এতিয়াতো কাটি কাটি নাচাব সম্পূৰ্ণ চাবলৈ চেষ্টা কৰিম পাপুদা বহি আছে আমাৰ ইউটিউবাৰ বহি আছে দুইজনে মানে দুইজনে ইউটিউবাৰ লাইক দিছে দুইজনে চাই থাকিব সম্পূৰ্ণ আমাৰ বৌয়ে চাহ লৈ আহিছে আপোনালোকে দেখা পাইছে চাই লওক তাৰমানে মোবাইলত লগ পাইছোঁ কিন্তু আজি একদম বাস্তৱতে লগ পাই গ'লো মানে মোবাইলত চাই থাকোঁ ভিডিঅ'বিলাক ভাল লাগে তাৰমানে বৌ হাঁহিটো বিৰাট ধুনীয়া লাগিছে দেই বৌ গম পাইছে এই আমাৰ জিন্তু ভাইয়ে চাহ খাবৰ কাৰণে আৰম্ভ কৰি দিলে দেখা পাইছে তাৰমানে জিভাৰ পানী পৰিয়ে আছে আমাৰ পাপুদাৰ লগত লৈ লৈছে এয়া চাহ খাবৰ কাৰণে বুলক চাই আছে বৰ্তমান আমাৰ এয়া আমাৰ এম জে ভাইৰ চেনেলটো চাই আছে বৰ্তমান বজাৰৰ ভিডিঅ' জালুকুটি বজাৰ চেনেলটোৰ নাম হৈছে আৰ এন জি 92 আপোনালোকে চাৰ্চ কৰিব পাই যাব চেনেলটো চাব পাৰিব বাৰু চাই থাকিব আৰু যদি ভাল পায় সাবস্ক্রাইব লাইক কমেন্ট শেয়ার করে দিব আর এটাই মেইন ফাইনেলি চাহ পানী খোৱা হ'ল এতিয়া ঘৰলৈ যাবলৈ সাজু হৈ গ'লোঁ ঘৰত যাম এতিয়া আপোনালোকে চাই থাকক আহি থাকক যিহেতু পাপুদাৰ ঘৰত আহিলোঁ মানে পাপুদাৰ ঘৰত আহি গ'লে বহুত ভাল লাগিছে তাৰমানে পাপুদাকো লগ পালোঁ মানে এনে লগ কৰিম কৰিম পাইছিলা লগ সিদিনা পালোঁ পাইছে ৰাস্তাতে মানে ভাল লাগিছে আৰু এতিয়া আহি পেলাই আৰু আমাৰ দিনটো দাদা লগ আহিছে বৰ্তমান যাবলৈ সাজু হৈ গলো ঘৰত মানে এতিয়া গৈ আছো আৰু ভিউৱাৰ্ছ আপোনালোকে চাওক এতিয়া বৰ্তমান বাহিৰৰ ছাইডটো দেখাই আছোঁ ঘৰৰ বাহিৰৰ ছাইডটো কেনেকুৱা লাগিছে চাওক আপোনালোকে আৰু এই আমাৰ এম জে ভাই ৰৈ আছে বৰ্তমান মোৰ কাৰণে অপেক্ষা কৰিছে এই গুলি নামাৰিবা এম জে ভাই কি কৰি আছে হে বলা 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 ঘৰলৈ যাওঁ বৰ্তমানলৈকে এতিয়া जो मैं कहता हूँ वो करके दिखाता हूँ और जो मैं नहीं कहता वो सब्सक्राइब करके शेयर करके छोड़ देता हूँ
এমজে ভাই মো বন্দুকটো দি দিয়া বন্দুক নামাৰিবা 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 বন্দুকটো দিয়া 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 বন্দুকত গুলিয়েই নাই সি বন্দুক মাৰিব আহিছে এতিয়া বলা এমজে ভাই গৈ থাকোঁ ঘৰলৈকে কিন্তু সম্পূৰ্ণ ক্লিয়াৰ হৈ গ'ল মই এতিয়া ঘৰলৈ যাম আপোনালোকে চাই থাকক আপোনালোকে আহি থাকক মোৰ লগে লগে পিছে পিছে বৰ্তমান পিছে